মহানগরী পরিষ্কার পরিচ্ছন্নতার ক্ষেত্রত পৌর নিগমর একুজ রাজপথত জাবর পেলা লোকর ফটো প্রেরণ করুতালৈ নিগমর 500 টাকার উপহার নিগমক হোয়াটসঅ্যাপত 8811007007399003001 অথবা 7399003002 নম্বর যোগে রাজপথত জাবর পেলা লোকর ফটো প্রেরণ করে আপনি লাভ করিব নগদ 500 টাকা যে যখন সিটিত 80% মানুহ ইমান সজাগ তাতে 20% কম মানুহৰ অসজাগতাৰ কাৰণে আমিতো চহৰখন লেতেৰা হ'ব দিব নোৱাৰোঁ এনেকুৱা ফটো যিসকল ব্যক্তি আমাক দিব মানুহজনৰ লেতেৰা কৰি থকা অৱস্থাৰ ছবি লেতেৰা কৰি থাকোঁতে তেখেতৰ মুখখন যদি আহে ভাল হয় আমি তেনেকুৱা ব্যক্তিক সেই ফটো প্ৰতিখন ফটোৰ বাবে তেখেতক আমি 500 টকা এটা পুৰস্কাৰ হিচাপত দিয়া এটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ কেৱল ইমানেই নহয় গুৱাহাটীৰ ৰেষ্টুৰা পেট্ৰল ডিপোসমূহৰ ক্ষেত্ৰত পৌৰ নিগমৰ নতুন নিয়ম আমি যিটো ইনষ্ট্ৰাকশ্যন দিছোঁ সেইমতে পেট্ৰল পাম্পবিলাকত যদি কোনোবাই তেল ভৰাব যোৱাও নাই যিকোনো মানুহে ইউজ কৰিব যাতে পাৰে তাৰ কাৰণে আমি ইনষ্ট্ৰাকশ্যন দিম গতিকে তেল ভৰোৱাৰ লগত কথা নাই ঠিক তেনেদৰে হোটেল ৰেষ্টুৰেণ্টৰ খাবই লাগিব যে চাহ একাপ খাব লাগিব বা কফি একাপ খাব লাগিব তেনেকুৱা কথা নাই মহিলা আৰু শিশুৰ ক্ষেত্ৰত এইটো তেওঁলোকে যিকোনো সময়তে ইউজ কৰিব পাৰিব গুৱাহাটীৰ সকলো ৰেষ্টুৰা পেট্ৰল পাম্প সমূহত গ্ৰাহক নহলেও এতিয়াৰ পৰা মহিলা তথা শিশুৱে ব্যৱহাৰ কৰিব পাৰিব টয়লেট ইয়াৰ বাবে ৰেষ্টুৰালৈ অহা যুৱতী মহিলা শিশু কোনো ধৰণৰ হকা বাধা কৰিব নোৱাৰিব ৰেষ্টুৰা কৰ্তৃপক্ষই স্বাভাৱিকতে এই খবৰে এতিয়া আনন্দিত কৰিছে বাহিৰলৈ ওলাই অহা সমূহ যুৱতী মহিলা আমি এইটোত বৰ নথৈ আনন্দিত হৈছোঁ কাৰণ এইটো লাগে চবতে লাগে আমি মাইকী মানুহটো য'তে ত'তে পেচাব কৰিব নোৱাৰোঁ মহিলাৰ কাৰণে এটা পেচাবৰ জাগা নাই ক'তো ভাল পদক্ষেপ লৈছে আৰু ল'ৰা ছোৱালীৰ কাৰণে দিলেও ভাল পাওঁ হয় আমিও জনাম আমাৰ ফালৰ পৰা আদৰণি আছে আৰু এইটো ভাল পদক্ষেপ মানুহবিলাকে যেনেকৈ পায় আমিতো ছোৱালী মানুহবিলাকে নোৱাৰোঁ ন কেতিয়াবা এনেকুৱা ইমান মানে প্ৰব্লেম হৈ যায় বহুত এইটো পৌৰ নিগমে যে লৈছে পদক্ষেপটো আমি ভাল আৰু আমাৰ কাৰণে সুবিধা আছে গুৱাহাটী পৌৰ নিগমে যিটো পদক্ষেপ লৈছে আমি সকলোৱে তাক আদৰণি জনাইছোঁ এইটো এটা বহুত ভাল পদক্ষেপ নিগমৰ আয়ুক্তৰ এনে প্ৰশংসনীয় কামক সকলোৱে একেমুখে শলাগ জনোৱাৰ লগতে একাংশ যুৱতীয়ে এই ক্ষেত্ৰত ৰেষ্টুৰা ডিপোসমূহৰ টয়লেটৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বিষয়টো অধিক চকু দিবলৈ নিগমক জনালে আহ্বান এতিয়া এতিয়া অফিচত থাকোঁ কিছুমান জেগাত আমাৰ টয়লেট নাথাকে তো আমি মলত আহিব লাগে ইয়াতে আহিব লাগে পে নিউজ সদায় সদায়তো পইচা দিওঁ আমাৰ কাৰণে পচিবল নহয় পইচা দিলেও তাৰমানে ইমানখিনি মানে লেতেৰা হৈ থাকে গতিকে যদি সেনেকুৱা এটা GMC দিছে তো সেইটো কাৰণে খুব ভালে হৈছে আৰু দিছেতো ভালেই কথা কিন্তু ইমানখিনি মানে কৰিব লাগে যাতে সেইটো চাফা হৈ থাকে পৰিষ্কাৰ হ'লে মানে আমাৰো সুবিধা হয় তাৰমানে ভিডিঅ' জাৰ্নেলিষ্ট পংকজ দাসৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ